আৰু বান পৰিস্থিতিক লৈ সংবাদমেলৰ আয়োজন কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে লোকসেৱা ভৱনত মুখ্যমন্ত্ৰীগৰাকীৰ সংবাদমেল বান্ধৱীসকল আপোনালোক সকলো অৱগত যে যোৱাকালি নিশাৰ পৰা অসমৰ বান পৰিস্থিতি অৱনমিত হৈছে আৰু ব্ৰহ্মপুত্ৰৰ পানী ডিব্ৰুগড় নিমাতীঘাট তেজপুৰ আৰু সোৱণশীৰ পানী বেদেতি ঘাট দিখৰ পানী শিৱসাগৰত আৰু দিচাঙৰ পানী শিৱসাগৰ আৰু বেকীৰ পানী বৰপেটা এই গোটেইসমূহতে বিপদসীমাৰ ওপৰেদি পাৰ হৈ আছে সাধাৰণতে যেতিয়া ব্ৰহ্মপুত্ৰৰ পানী বা উপনদীসমূহৰ পানী বিপদসীমাৰ ওপৰেদি গতি কৰে তেতিয়া ই বুজি লোৱা হয় যে ই মথাউৰিৰ প্ৰায় লেভেলত পৰ্যায় পানী পায়গৈ আৰু ইয়াৰ পিছতে অলপ পানী বাঢ়িলে অভাৰটপিং হৈ পানী কাণ্ট্ৰি চাইডলৈকে আহিবৰ বাবে আৰম্ভ কৰে আৰু যেতিয়াই ব্ৰহ্মপুত্ৰৰ পানী বিপদসীমাৰ ওপৰেই যায় তেতিয়াই পৰিস্থিতি গম্ভীৰতাৰে লোৱা যায় আৰু পৰিস্থিতি চম্ভালিবৰ বাবে প্ৰচেষ্টা চলোৱা যায় অহা কিছুদিনৰ বাবেও আমাৰ যিটো বজাৰত বতৰ বিজ্ঞান সংস্থা আছে তেওঁলোকে নলবাৰী কাৰ্বি আংলং ডিমা হাছাও আৰু তিনিচুকীয়া ইয়াৰ উপৰিও আংশিকভাৱে ধুবুৰী গোৱালপাৰা বঙাইগাঁও গোলাঘাট বিশ্বনাথ তিনিচুকীয়া আৰু ডিমা হাছাও জিলাত বৰষুণৰ প্ৰবল বৰষুণৰ সম্ভাৱনা তেওঁলোকে ব্যক্ত কৰিছে ইয়াৰ পৰাই এইটো কথা আমি অনুভৱ কৰিব পাৰোঁ যে অহা তিনি চাৰিদিন ৰাজ্যখনৰ বাবে এটা ক্ৰিটিকেল সময় হ'ব য'ত নেকি আমি বান পৰিস্থিতি অতি সূক্ষ্মভাৱে পৰ্যালোচনা কৰি থাকিব লাগিব আৰু য'তেই মানুহ বিপদৰ সন্মুখীন হয় তাতে আমি মানুহক সহায় কৰিব লাগিব আজিৰ মুহূৰ্তলৈকে অসমত চৈধ্যখন জিলা আৰু একচল্লিছটা ৰেভিনিউ চাৰ্কেল ফৰ্টিন ডিষ্ট্ৰিক্ট আৰু ফৰ্টি ওৱান ৰেভিনিউ চাৰ্কেল বানপানীত নিমগ্ন হৈছে আৰু এই গোটেই অঞ্চলটো যদি আমি গাঁৱলৈ ৰূপান্তৰ কৰোঁ তেতিয়াহ'লে ছশ আঠানব্বৈখন গাঁও ইতিমধ্যেই প্লাৱিত হৈছে ইয়াত বৰাক উপত্যকাও ইনভলভ হৈ আছে ব্ৰহ্মপুত্ৰ আৰু বৰাক উপত্যকা দুয়োটা ধৰি আৰু দুই লাখ সত্তৰ হাজাৰ ছশ আঠাইশটা পৰিয়াল বা পপুলেশ্যন সংখ্যক ৰাইজ এতিয়ালৈকে ক্ষতিগ্ৰস্ত হৈছে যোৱাকালি ধেমাজিত দুজন বেচিকেলি মাক আৰু জীয়েক কন্যা আৰু মাতৃ দুগৰাকীৰ মৃত্যু হৈছে আৰু এইটো আমি প্ৰথম ৱেভটো পাৰ হৈ যোৱাৰ পিছত ইয়াক আমি ছেকেণ্ড ৱেভ অ ফ্লাড বুলি ক'ব পাৰোঁ সোৱণশিৰি নদীত দেখা গৈছে যে ব্ৰহ্মপুত্ৰৰ পানী দুহেজাৰ এঘাৰ আৰু দুহেজাৰ সোতৰ এই দুয়োটা চনত আটাইতকৈ বেছি বানপানী হৈছিল সোৱণশিৰি পানীৰ কাৰণে এই দুয়োটাৰ যিটো লেভেল আছিল হাইষ্ট ফ্লাড লেভেল আছিল টু থাউজেণ্ড ইলেভেন আৰু টু থাউজেণ্ড ছেভেণ্টিন দুয়োটাই অতিক্ৰম কৰিছে আৰু সেইকাৰণে এন এইচ পি চি দাম কৰ্তৃপক্ষই আজি যোৱাকালি সন্ধিয়াই চাৰিশ নুমেক কিউমেক বুলি ক'ব এইটো কিউমেকে হ'ব নোৱাৰোমেক কিউবিক মিটাৰ বেচিকেলি চাৰিশ ন কিউবিক মিটাৰ পানী তেখেতসকলে এৰি দিছে আৰু তাৰ ফলত উত্তৰ লখিমপুৰ জিলাত একৈশখন গাঁৱৰ এঘাৰ হাজাৰ পৰিয়ালে তেওঁলোকে প্লাৱিত হ'বলগীয়া হৈছে আজিও তেওঁলোকে অলপ আগলৈকে দিয়া ৰিপৰ্ট মতে তেওঁলোকৰ ডেমত যিটো পানী বৰ্তমানো তেওঁলোকৰ দামী ডেমত পানী সোমাই আছে কিন্তু তেওঁ এতিয়ালৈকে নতুন ডিচাৰ্জ তেওঁলোকে কৰা নাই আৰু বৰ্তমান তেওঁলোকৰ ৰিজাৰ্ভিয়ৰতে পানী ৰাখি থাকিব পৰা অৱস্থাত আছে বুলি তেওঁলোকে কৈছে অৰ্থাৎ আজি ছেকেণ্ড ডিচাৰ্জ হোৱা নাই বৰ্তমানলৈকে যোৱা গধূলিয়ে হোৱা ডিচাৰ্জটোৱে আমি পৰিলক্ষিত আমাৰ পৰিলক্ষিত হৈছে কাজিৰঙাতো বানপানী কাজিৰঙাৰ বিস্তীৰ্ণ অঞ্চল প্লাৱিত কৰিছে আৰু কাজিৰঙাত আমাৰ যি কেম্প আছে বেচিকেলি ফৰেষ্টৰ বন পৰীক্ষণ চকী বা আমাৰ যিবিলাক ফৰেষ্টৰ চকী আছে ইয়াত আমাৰ টু হাণ্ড্ৰেড থাৰ্টি থ্ৰী খৰে চেকপষ্ট থাকে ভিতৰত তেওঁলোকে ডিউটি কৰে তাৰে নাইণ্টি ফাইভ ইতিমধ্যে ব্ৰহ্মপুত্ৰৰ প্লা পানী প্লাৱিত হৈছে ডিব্ৰুগড় জিলাত ব্ৰহ্মপুত্ৰ বিপদসীমাৰ পাৰে ওপৰেদি বৈ থকা বাবে ডিব্ৰুগড়ত যি পানী সোমাই আছে তাক আমি মেচিন লগাই ব্ৰহ্মপুত্ৰলৈকে পঠিয়াব পৰা নাই কাৰণ ডিব্ৰুগড় টাউনতকৈ ৱাটাৰ লেভেল ব্ৰহ্মপুত্ৰত ওপৰত আছে কেতিয়াবা আপোনালোকে গুৱাহাটীত বহি আমি যিটো ধাৰণা কৰিব পাৰোঁ যে আমি গুৱাহাটীৰ পানী পাম্পেদি ব্ৰহ্মপুত্ৰত পেলাই দিওঁ কিন্তু ব্ৰহ্মপুত্ৰ যদি গুৱাহাটীৰ পানীতকৈ ওপৰেদি যায় তেতিয়াহ'লে আমি পেলাব তালৈকে পানী ডাইভাৰ্ট কৰিব নোৱাৰা হওঁ একেই ডিব্ৰুগড়তো বৰ্তমান প্ৰশাসনৰ সন্মুখত জটিল সমস্যাটো হৈছে যে আমি চহৰৰ পানীখিনি আমি ব্ৰহ্মপুত্ৰলৈকে পঠিয়াই দিব পৰা নাই ব্ৰহ্মপুত্ৰ বিপদসীমাৰ ওপৰেদি বৈ থকা বাবে তাৰ ফলত ডিব্ৰুগড়ৰ ৰাইজে যথেষ্ট কষ্টৰ সন্মুখীন হৈছে কাজিৰঙাত আজিৰ পৰা আমি ভেহিকুলাৰ ট্ৰেফিকৰ মুমেণ্টত ৰেষ্ট্ৰিকচন আনিছোঁ আজিও এটা পহুৰ আক্ৰমণত আঘাত পাইছে যান বাহনৰ আক্ৰমণত সেইকাৰণে আমি ট্ৰাকছ কমপ্লিটলি বন্ধ কৰিছোঁ তেওঁলোকে নৰ্থ অসমেদি তেওঁলোকে ডিব্ৰুগড়ত সোমাব আৰু পাৰ্চনেল যিবিলাক ভেহিকল আছে বা নাইট ছুপাৰ আছে তেওঁলোকক প্ৰতি আধা ঘণ্টাৰ মূৰে মূৰে পুলিচে এস্কৰ্ট কৰি লৈ যাব যাতে থাৰ্টি স্পীড মিটাৰটো মেইনটেইন কৰিব পৰা যায় আমি নাইট ছুপাৰ আৰু পাৰ্চনেল ভেহিকেলটো আমি বন্ধ কৰি দিয়া নাই কাৰণ মানুহ গহপুৰ বা বিহু আদি ঘূৰি যাবৰ কাৰণে যথেষ্ট কষ্টৰ সন্মুখীন হ'ব কিন্তু তেওঁলোকক আমি আধা ঘণ্টাৰ মূৰে মূৰে এটা পাইলট এস্ক'ৰ্ড কৰি থাৰ্টি মিটাৰতকৈ যাতে বেছি স্পীডত নাথাকে সেইধৰণে আমি তেওঁলোকক লৈ যাম আপোনালোকে জানে যে অহাকালিৰ পৰা লখিমপুৰত আমাৰ দুদিনীয়াকৈ জিলা উপায়ুক্তৰ সন্মিলন হ'বলগীয়া আছিলে কিন্তু ৰাজ্যৰ বান পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত জিলা উপায়ুক্তসকলৰ উপস্থিতি জিলা সদৰসমূহত অতিকে প্ৰয়োজন সেইকাৰণে আমি এই জিলা উপায়ুক্তৰ সন্মিলন সাময়িকভাৱে স্থগিত কৰি জিলা উপায়ুক্তসকলক নিজ নিজ জিলাত বান পৰিস্থিতি তদাৰক কৰিবলৈ আমি নিৰ্দেশ দিছো আমাৰ মন্ত্ৰী ৰঞ্জিত দাস পীযুষ হাজৰিকা সঞ্জয় কিষাণ অৰ্থাৎ নৰ্থ লখিমপুৰ আৰু ধেমাজি ডিব্ৰুগড় তিনিচুকীয়া যোৰহাট শিৱসাগৰ গোলাঘাট এই প্লাৱিত অঞ্চলকেইটাক মন্ত্ৰীসকলক ভ্ৰমণ কৰিবৰ বাবে নিৰ্দেশ দিয়া হৈছে ইতিমধ্যে মন্ত্ৰী ৰঞ্জিত দাস ডিব্ৰুগড়ত আছে সঞ্জয় কিষাণ ধেমাজিত আছে পীযুষ হাজৰিকাও গোলাঘাট জিলাত আজি বান পৰিস্থিতিৰ তদাৰক কৰি আছে মই আমাৰ মন্ত্ৰী আৰু বিধায়কসকলক অনুৰোধ কৰিম যাতে বিধায়কসকলে নিজৰ সমষ্টিত এই সময়ছোৱাত আৰত থিয় হৈ থাকে আৰু মন্ত্ৰীসকলে নিজৰ গৃহ জিলা আৰু গাৰ্জেন জিলা এই দুয়োটাৰ মাজত তেওঁলোকে যাতে সময় ভাগ বতৰ কৰি লয় অহা বুধবাৰে আমি কেবিনেটৰ বৈঠক দিছোঁ আৰু কেবিনেটৰ বৈঠকত আমি ডিটেইলছ কথা পাতিম যে মানুহক আমি কি ধৰণে সহায় কৰিব পাৰোঁ কিন্তু এই পৰিৱেশৰ মাজতো এটা সকাহ দিবলগীয়া খবৰ যে মথাউৰি বোকাখাটটোক বাদ দি এতিয়ালৈকে এই ছেকেণ্ড ৱেভ অৱ ফ্লাডত এতিয়ালৈকে কোনো মথাউৰি ভঙা নাই বা ব্ৰীজ হোৱা নাই কিন্তু ব্ৰহ্মপুত্ৰৰ পানী যিহেতু আটাইকেইটা আটাইকেইখন জিলাতে বিপদসীমাৰ ওপৰত আছে আৰু পানী লাহে লাহে উজনিৰ পৰা নামনি অসমলৈকে বৈ আহিব গতিকে মই ধাৰণা কৰোঁ যে অহা আঠচল্লিছ ঘণ্টাত সমগ্ৰ ৰাজ্যখনে এতিয়া যিটো মই একচল্লিছটা ৰেভিনিউ চাৰ্কুল ক'লো সমগ্ৰ ৰাজ্যখনেই বানপানীত গ্ৰাসত পৰিব বুলি আমি আশংকা কৰিব পাৰোঁ যদি নামনি অসমত বৰষুণ কমে আৰু উজনি আৰু অৰুণাচলতো যদি বৰষুণ কমে তেতিয়াহ'লে আমি কিছু সকাহ পাম এইবাৰৰ বানপানীৰ মূল কাৰণটোৱে হৈছে যে অৰুণাচল প্ৰদেশত হোৱা ৰেইনফল পাছিঘাট অঞ্চলত যোৱা কেইবাদিনৰ পৰাও নিৰবিচ্ছিন্নভাৱে বৰষুণ হৈ আছে ব্ৰহ্মপুত্ৰলৈকে গোটেই পানীবোৰ অৰুণাচলৰ পৰা স্বাভাৱিকভাৱে তাত বৰষুণ হ'লে ভিতৰলৈকে আহে আৰু তাৰ লগতে উজনি অসমৰ জিলাসমূহতো হৈ থকা বৰষুণৰ বাবে বান পৰিস্থিতি জটিল হৈ পৰিছে আজি দিনৰ ভাগত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া তেখেতে মোক ফোন কৰিছিলে আৰু তেখেতে প্ৰতিশ্ৰুতি দিছে যে বানপানীৰ সংক্ৰান্তত যি প্ৰয়োজনীয় ভাৰত চৰকাৰে কৰিব লাগে তেওঁলোকে কৰিব আৰু মোকো আৰু আমাৰ মন্ত্ৰী আৰু বিধায়কসকলকো বানপানীৰ সময় ৰাইজৰ কাষত থিয় হৈ থাকিবৰ বাবে তেখেতে পৰামৰ্শ দিছে গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াইও টেলিফোন কৰি মোক জনাইছে যে এন ডি আৰ এফৰ পৰা আৰম্ভ কৰি সেনাবাহিনীলৈকে সকলোকে সষ্টম কৰি ৰখা হৈছে অসম চৰকাৰে যেতিয়াই বিচাৰে এন ডি আৰ এফ আৰু ভাৰতীয় সেনা আমাৰ সহায়ৰ বাবে প্ৰস্তুত হৈ আছে ইতিমধ্যে এন ডি আৰ এফে আমাৰ লগত কাম কৰি আছে আৰু আজি তিনিচুকীয়াৰো কিছু কিছু স্থানত জিলা কৰ্তৃপক্ষই সেনাৰ সহায় লৈছে দে হেভ টেকেন হেল্প অফ আৰ্মি আৰু আৰ্মিও আমাক জনাইছে যে তেওঁলোকৰ যথেষ্ট ফৰ্ছ ষ্টেণ্ড বাইত আছে তেওঁলোকে আমাক সহায় কৰিব পাৰিব বানপানীৰ ওপৰত আপডেট এইটোৱে আছিলে আৰু মই ভাবোঁ যে এই বিপদৰ সময়ছোৱাত আমি ইজনে সিজনৰ কাষত থিয় হৈ থাকিম আৰু ৰাইজক আমি সহায় কৰিম বানপানীৰ লগে লগে আজিৰ দিনটো এটা বিশেষ গুৰুত্বপূৰ্ণ দিন যে আজিৰ দিনটোৰ পৰাই আমাৰ যিটো কলনিয়েল লজ আছিলে ক্ৰিমিনেল লজ আছিলে এই কলনিয়েল ক্ৰিমিনেল লজসমূহ আজি এক প্ৰকাৰ ৰিপ্লেছ হ'ল ন্যায় সংহিতা আমাৰ যিটো ইণ্ডিয়ান পেনেল ক'ড ইণ্ডিয়ান এভিডেন্স এক্ট আৰু ক্ৰিমিনেল প্ৰচিডিউৰ ক'ড চি আৰ পি চি আই পি চি আৰু ইণ্ডিয়ান এভিডেন্স এক্ট এই তিনিওখনৰ পৰিৱৰ্তে ভাৰতীয় ন্যায় সংহিতা ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা আৰু ভাৰতীয় স্বাক্ষ অধিনিয়ম যিটো এভিডেন্স এক্স এক্টৰ জেগাত আমাৰ ভাৰতীয় স্বাক্ষ অধিনিয়ম আজিৰ পৰা বলবৎ হ'ল আজি দিনৰ বাৰটা বাৰ বাজি বত্ৰিছ মিনিটত নগাঁও সদৰ আৰক্ষীয়ে ন্যায় সংহিতাৰ ভাৰতীয় ন্যায় সংহিতাৰ আধাৰত প্ৰথমটো গোচৰ ৰুজু কৰিছে আৰু যোৱা নিশা বাৰ বজাৰ পৰাই আমি আই পি চিৰ অধীনত কেছ ৰেজিষ্টাৰ কৰা আমি বাদ দিছোঁ আৰু আমি ভাৰতীয় ন্যায় সংহিতাৰ আধাৰত কেছ ৰেজিষ্টাৰ কৰা আৰম্ভ কৰিছোঁ আৰু অসমত ফাৰ্ষ্ট কেছটো আমি বাৰ বাজি বত্ৰিশ মিনিটত বিয়লি আমি ৰেজিষ্টাৰ কৰিছোঁ নগাঁও আৰক্ষী থানাত ইতিমধ্যে আমাৰ অসমত এই তিনিওখন আইন অতি যাতে সুষমভাৱে বলবৎ হ'ব পাৰে ট্ৰেন্সফৰ্ম হ'ব পাৰে তাৰ বাবে আমি বিশেষ ব্যৱস্থা হাতত লৈছিলোঁ অসম পুলিচৰ এশ পোন্ধৰজন মাষ্টাৰ ট্ৰেইনাৰে যোৱা কেইবাটাও মাহ ধৰি কাম কৰি আছিলে ন্যায় সংহিতাত ফৰেনচিকৰ ব্যৱহাৰ বাধ্যতামূলক কৰা হৈছে অসমত আমি পাঁচটা ফৰেনাৰ্ছ ফৰেনচিক লেব আমি স্থাপন কৰিছিলো গান্ধীনগৰৰ নেশ্যনেল ফৰেনচিক ইউনিভাৰ্চিটিত আমি ক্ৰাইম চিন অফিচাৰ হিচাপে পাঁচশ পুলি আৰক্ষীক আমি ট্ৰেইন কৰাইছিলোঁ আৰু সেইকাৰণে অসমত আমি ক্ৰিমিনেল লজ নতুন ক্ৰিমিনেল লজ নতুন ন্যায় সংহিতা ৰূপায়ণ কৰোতে আমি অসুবিধা নাপাম বুলি আমি ধাৰণা কৰিব পাৰোঁ উই হেভ অলৰেডি ৰেজিষ্টাৰ্ড ফাষ্ট কেছ ইন নগাঁও পুলিচ ষ্টেচন আণ্ডাৰ ভাৰতীয় ন্যায় সংহিতা এণ্ড আছাম গভমেণ্ট এণ্ড আছাম পুলিচ এণ্ড জুডিচিয়েল অফিচাৰ্ছ হেভ বিন গিভেন প্ৰপাৰ ট্ৰেইনিং এণ্ড উই আৰ ৱেল ইকুইপ টু হেণ্ডল ক্ৰিমিনেল জাষ্টিছ চিষ্টেম ইন দ্য চেইনছ চিটুৱেচন এই ন্যায় সংহিতাত বহুবিলাক পজিটিভ কথা আছে জিৰো এফ আই আৰ ই এফ আই আৰ যিবিলাক ৰাইজে বিচাৰি আছিলে ভাৰতীয় ন্যায় সংহিতা আৰু আমাৰ যিটো চি আৰ পি চিক আমি ৰিপ্লেছ কৰিছোঁ নাগৰিক সুৰক্ষা সংহিতা দি ইয়াতে ই এফ আই আৰৰ পৰা ফৰেঞ্চিক এভিডেন্স এই গোটেই কথাবিলাক আমাৰ ইয়াত অন্তৰ্ভুক্ত হৈ আছে আৰু ইয়াত বহুতবিলাক ভাল কথা আছে কিন্তু এই ন্যায় সংহিতাত অসমৰ সৈতে জড়িত এটা বিশেষ বিন্দু বা বিশেষ ক্লজ আমাৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ আপোনালোকে জানে যে যোৱা এটা বছৰৰ পৰা বা ডেৰ বছৰত আমি চাইল্ড মেৰেজৰ এগেইনষ্টত আমি কাম কৰি আছিলোঁ চাইল্ড মেৰেজৰ সম্পৰ্কত কিছু হাই কৰ্টে ইছলামিক লৰ ইণ্টাৰপ্ৰিটেশ্যনত মাইনৰ মেৰেজৰ ক্ষেত্ৰত এটা কিছু ডিফাৰেঞ্চিয়েট জাজমেণ্ট দি ৰাখিছিলে সেইকাৰণে আমি অসমত পস্ক' এক্ট আমি আনিবলগীয়া হৈছিলে যাতে ইছলামিক এক্টৰ ইণ্টাৰপ্ৰিটেশ্যনটো আমি অভাৰকাম কৰিব পাৰোঁ আৰু সেইধৰণে আমি চাইল্ড মেৰেজৰ ওপৰত আমি যুঁজ দিছিলোঁ এতিয়া ইয়াত এটা খুব ভাল প্ৰভিজন আহিলে যে চাইল্ড মেৰেজ কোনোবাই যেতিয়া কৰে চবচে ডাঙৰ কথা যে উইথ কনচেণ্টো ওঠৰ বছৰৰ তলৰ ছোৱালীৰ লগত ছেক্সুৱেল ইণ্টাৰকোৰ্ছ কোনেও কৰিব নোৱাৰে দা মিনিমাম এজ ফৰ ছেক্সুৱেল ইণ্টাৰকোৰ্ছ ফৰ উইথ কনচেণ্ট ফৰ মেৰিড ওমেন হেজ বিন ৰেইজড ফ্ৰম ফিফটিন ইয়াৰ্ছ টু এইটিন ইয়াৰ্ছ তাৰমানে এতিয়া ওঠৰ বছৰৰ তলৰ ছোৱালীক যদি কোনোবাই বিয়া কৰায় আৰু যদি তাত সন্তান থাকে তেতিয়াহ'লে ছেক্সুৱেল ইণ্টাৰক'ৰ্চ ইজ প্ৰুফ যে ওঠৰ বছৰ আপুনি ষোল্লত বিয়া কৰালে বাৰ বছৰত বিয়া কৰালে ওঠৰ বছৰ আগতে আপোনাৰ সন্তান হ'ল তাৰমানে ওঠৰ বছৰৰ আগতে আপুনি আপোনাৰ পত্নী হ'লেও আপুনি ছেক্সুৱেল ইণ্টাৰকোৰ্ছ কৰিব নোৱাৰে আৰু যিহেতু ছেক্সুৱেল ইণ্টাৰকোৰ্ছ কৰিছে দিছ হেজ বিকাম এ নিউ কেটেগৰী অব অফেন্স আণ্ডাৰ দিছ আণ্ডাৰ ভাৰতীয় ন্যায় সংহিতা ইয়াৰ ফলত চাইল্ড মেৰেজৰ ওপৰত আমি বহুত কাম কৰিব পাৰিম আৰু ন্যায় সংহিতাত কোৱা হৈছে যে এইটিন ইয়াৰ্ছৰ তলৰ ইভেন কনচেঞ্চুৱেল ইণ্টাৰকোৰ্ছ ইজ ইজ ইকুইভেল টু ৰেপ অৰ্থাৎ ষোল্ল সোতৰ বছৰৰ ছোৱালী উইথ কনচেণ্টটো যদি আমি ছেক্সুৱেল ইণ্টাৰকোৰ্ছ কৰোঁ ইট উইল বি কনচিডাৰ্ড এজ ৰেপ এণ্ড ইট উইল বি পানিছেবল এজ অফেন্স অফ ৰেপ গতিকে ইয়াৰ ফলত আমাৰ চাইল্ড মেৰেজৰ বিৰুদ্ধে যুঁজ দিয়াত আমাৰ বহুতখিনি সহায় হ'ব আৰু এই বিষয়ত আমি যথেষ্ট কাম কৰিম যাতে ৰাইজক নতুন অফেন্সৰ বিষয়ে আমি জনাব পাৰিম ছাফিচিয়েণ্ট টু ছেটেড এতিয়া মই বিয়া কৰাব পাৰোঁ কিবা কাৰণত বিয়া হ'ল ঘটনা চক্ৰত কিন্তু মই ইণ্টাৰক'ৰ্চ কৰিব নোৱাৰোঁ গতিকে চাইল্ড মেৰেজৰ লগত ওঠৰ বছৰ তলতো প্ৰহিবিটেড আছে পানিচমেণ্ট কম আছিলে থ্ৰী ফ'ৰ ইয়াৰ্ছ কিন্তু যেতিয়া আপুনি চাইল্ড মেৰেজ উইথ ছেক্সুৱেল ইণ্টাৰকোৰ্ছ ইট বিকাম এ ৰেপ ধৰ্ষণৰ গোচৰত ই তাক আমি তদন্ত কৰিব পাৰিম আৰু আদালতে শাস্তি দিব পাৰিব ইয়াৰ উপৰিও ন্যায় সংহিতাত যেনেকৈ আপোনালোকে বহুত সময় দেখা পায় যে বেয়া কাম কৰিবৰ কাৰণে শিশুক জড়িত কৰোৱা হয় কাৰোবাক থ্ৰেটনিং দিবৰ কাৰণে কিবা চিঠি পত্ৰ দিবৰ কাৰণে শিশুক ব্যৱহাৰ কৰা হয় ইয়াক ন্যায় সংহিতাত অফেন্স বুলি লোৱা হৈছে আৰু ভিক্টিমক এফ আই আৰৰ কপি দিয়া কিবা কাৰণত যদি প্ৰচিকিউচনে কেছ উইড্ৰ কৰে কৰ্টে ভিক্টিমক শুনিব পাৰিব আৰু কেচ এটা ৰেজিষ্টাৰ হ'লে নব্বৈ দিনৰ পিছত কেছটোৰ প্ৰগ্ৰেছ কি সেই বিষয়ে ভিক্টিমক জনোৱা দি বহুতবিলাক পজিটিভ থিংছ হেজ বিন ইনকৰ্পৰেটেড ইন দ্য নিউ ন্যায় সংহিতা অসমৰ কনটেক্সত আমাৰ চাইল্ড মেৰেজৰ ওপৰত যুঁজ দিয়াৰ কাৰণে আমি বহুখিনি এই নতুন নাগৰিক সংহিতাৰ কাৰণে আমি বল পাম ইয়াৰ পিছত মই দুটা সৰু ঘোষণা কৰিব খুজিছোঁ যোৱা আপোনালোকে জানে যে কেইটামান দিনত শিক্ষামন্ত্ৰী ডাঙৰীয়াই বাৰে বাৰে স্পষ্টীকৰণ দিয়াৰ পিছতো একাংশ সংবাদ মাধ্যমেই হওক বা একাংশ শিক্ষকেই হওক শিক্ষাকেতু এপটোৰ ওপৰত বহুতবিলাক প্ৰশ্ন আনি আছে কিন্তু বহুত শিক্ষকে আমাক জনাইছে যে এপটোত কোনো সমস্যা নাই কিন্তু তাৰ পিছতো একাংশ সংবাদ মাধ্যমত এই বিষয়ে যোৱা এটা বছৰ চৰ্চিত হৈ আছে আমি এখন আজি চৰকাৰে কমিটি গঠন কৰিছোঁ এই কমিটীখনত তিনিজন ব্যক্তি থাকিব প্ৰফেচৰ পৰমেশ্বৰ আয়াৰ তেখেত ডিন আই আই টি গুৱাহাটী প্ৰফেচৰ শৰত কুমাৰ পাত্ৰ তেওঁ ডাইৰেক্টৰ ইণ্ডিয়ান ইনফৰমেশ্যন অব টেকন'লজি গুৱাহাটী ডঃ হিতেন চৌধুৰী তেওঁ কটন কলেজৰ হেড অব দ্য ডিপাৰ্টমেণ্ট কম্পিউটাৰ ছাইন্স এণ্ড ইনফৰ্মেশ্যন টেকন'লজি অৰ্থাৎ ৰাজ্যত ইনফৰমেশ্যন টেকন'লজিৰ ওপৰত যদি কোনোবা বিশেষজ্ঞ বা কম্পিউটাৰৰ ওপৰত যদি আমি বিশেষজ্ঞ বুলি কওঁ এওঁলোকতকৈ আৰু ওপৰত বিশেষজ্ঞ আজিৰ দিনত হয়তো আমাৰ ৰাজ্যত দুই চাৰিজন থাকিলেও ফটক কৰি পাবলৈ টান হ'ব এই তিনিওজন ব্যক্তি আৰু য'ত ডাইৰেক্টৰ এলিমেণ্টেৰী এডুকেশ্যন উইল বি দা মেম্বাৰ ছেক্ৰেটেৰী ডাইৰেক্টৰ এলিমেণ্টেৰী এডুকেশ্যনে মেম্বাৰ ছেক্ৰেটেৰী হিচাপে কাম কৰিব শিক্ষা সেতুৰ গুণগত মানদণ্ডৰ ওপৰত এতিয়া কোনোবাই সময়ত স্কুলত যাব বেয়া পায় সেইটো এটা বেলেগ কথা শেষলৈকে স্কুলত থাকিব দিলে বেয়া পায় সেইটো এটা বেলেগ কথা কিন্তু একাংশ সংবাদ মাধ্যমে কৈ আছে নহয় গছৰ ওপৰত উঠি এটেণ্ডেঞ্চ দিব লাগে এতিয়া যিসকলে এপটো পৰিচালনা কৰিছে তেওঁলোকে মোক জনাইছে যে এইবোৰ একো কৰিব নালাগে ৰেকৰ্ডখিনি লৈ ল'ব চাৰিটা বজাৰ পিছত ঘৰত আহিও বস্তুখিনি আপলোড কৰি দিব পাৰি কোনো গছত বা ঘৰত উঠাৰ কোনো প্ৰয়োজন নাই কিন্তু গোটেই শিক্ষা ব্যৱস্থাটো যোৱা কিছুদিনৰ পৰা এটা এনেকুৱা এটা পৰিৱেশ কৰি দিয়া হৈছে যে মানে একেবাৰে যেন গৰ্ণমেণ্টে এটা তগলকী নীতি চলাই আছে আমি সকলোৱে এটা কথা বুজিব লাগিব যে অসমৰ আটাইতকৈ দৰিদ্ৰ ছাত্ৰ ছাত্ৰীসকল চৰকাৰী স্কুলত পঢ়ে আটাইতকৈ দুখীয়া ল'ৰা ছোৱালী চৰকাৰী স্কুলত পঢ়ে আৰু তেওঁলোকক যদি আমি ন্যায় দিব নোৱাৰো শিক্ষাই অসমতাৰ সৃষ্টি কৰিব অকল ধনী মানুহৰ ঘৰৰ ল'ৰা ছোৱালী ডাক্তৰ হ'ব ইঞ্জিনিয়াৰ হ'ব আৰু দুখীয়া মানুহৰ ঘৰৰ ল'ৰা ছোৱালী কেতিয়াও ডক্টৰ ইঞ্জিনিয়াৰ হ'ব নোৱাৰিব গান্ধীজীয়ে কৈছিল যে শিক্ষাই সমতাৰ সৃষ্টি কৰে এডুকেশ্যন হেজ এ ইকুৱেলাইজিং এফেক্ট ইন আৱাৰ ছচাইটি কিন্তু যদি চৰকাৰী শিক্ষকসকল স্কুলত নাযায় তে শিক্ষাই ইমান এটা ডাঙৰ অসমতাৰ সৃষ্টি কৰিব যে সেই অসমতা আমি দূৰ কৰিব নোৱাৰো আজি মই এটা উদাহৰণ দিছোঁ প্ৰতিদিন বাতৰি কাকতখনে এই ধৰণৰ কথা লিখে গছৰ ওপৰত উঠে গছৰ তলত উঠে কিন্তু তেওঁৰ বা মোৰ দুইটা ল'ৰা ছোৱালীয়ে প্ৰাইভেট স্কুলত পঢ়িছোঁ গতিকে এই দুখীয়া দৰিদ্ৰ চৰকাৰী স্কুলত পঢ়া ল'ৰা ছোৱালীৰ যিটো প্ৰয়োজনীয়তা যে শিক্ষক এজন তেওঁলোকৰ বাবে মৌলিক অধিকাৰ শিক্ষকজন তেওঁলোকৰ মৌলিক অধিকাৰ তেওঁলোক ডেট ইজ দেয়াৰ ফাণ্ডামেণ্টেল ৰাইটছ গতিকে শিক্ষকজনক সময়ত উপস্থিত থাকিব কোৱাটোত চৰকাৰখনৰ বাবে অপৰাধ হ'ব নোৱাৰে শিক্ষামন্ত্ৰীক তাৰ কাৰণে অপৰাধী সজাব নোৱাৰে কিন্তু যদি এপটোত কিবা ভুল আছে ডেফিনেটলি আমি ঠিক কৰিব লাগিব